Hi friends, aji moi lunchot mangkho banaisu tar okomano oil use nokorake sabo khujise so ahok sailo wow fantastic apnaloke sage bisakhe koribo pora nai moi mangkho gini without oil banaisu boli so sailo ahok etia apnaloke dekha paise দূৰৰপৰা দেখিলে এনেকুৱা লাগে যেন এই মাংসখিনিত মই অইল ইউজ কৰিছোঁ কাৰণ ইয়াত যিখিনি মাংসৰ জোল ইয়াতে কিন্তু আমাক অইল ভাহি উঠিছে ন ফ্ৰেণ্ডছ কিন্তু মই ইয়াত ওৱান ড্ৰপ অইল ইউজ কৰা নাই কাৰণ মই ভাবোঁ অত্যধিক যদি আমি তেলত যিকোনো খানা বনাই খাওঁ তেনেহ'লে আমাৰ কিছুমান ষ্টমাক ৰিলেটেড ইছ্যু হ'ব পাৰে গাট হেল্থত আমাৰ চেলেঞ্জ আহিব পাৰে আৰু লগতে মই বিশেষকৈ ভাবোঁ অবেচিটি আৰু ৱেট গেইনৰ ওৱান অফ দি ষ্ট্ৰং ৰিজন মই অইলি ফুড বুলিয়ে ক'ম আৰু মই ভাবোঁ আমাৰ ডে টু ডে লাইফত আমি যিখিনি খাদ্য বনাওঁ সেইখিনি খাদ্যত যদি আমি অতিমাত্ৰা তেল দি বনাওঁ তেনেহ'লে কিন্তু সেই খাদ্যখিনিয়ে আমাৰ শৰীৰত উপকাৰ কৰাৰ পৰিৱৰ্তে অপকাৰহে কৰিব আৰু বিশেষকৈ আমাৰ ফেটছৰ ক্ষেত্ৰতে হওক বা ৱেট গেইনৰ ক্ষেত্ৰতে হওক ষ্টমাক ৰিলেটেড কিছু ইছ্যুৰ ক্ষেত্ৰতে হওক বা গাট হেল্থ এইবিলাকত কিন্তু বহুত এফেক্ট পৰে চ' মই ভাবোঁ মোৰ যি ফেমিলিৰ কাৰণে মই যিখিনি খাদ্য বনাওঁ তাত কিন্তু মই বেছিভাগ অইল ফ্ৰী খানাই প্ৰিফাৰ কৰোঁ আৰু লগতে যদি সম্ভৱ হয় মই কমচে কম তেলত বনাবৰ কাৰণে বহুত চেষ্টা কৰোঁ আৰু আজিও ঠিক তেনেকৈ মই মাংস বনাইছোঁ আজি লাঞ্চৰ কাৰণে ইয়াত কিন্তু মই অকণমানো অইল ইউজ কৰা নাই ফ্ৰেণ্ড চ' ইমান ধুনীয়া কালাৰ হৈছে delicious